হেল্ল' এভৰিবডি আশা কৰোঁ তোমালোক আটাই ভালে আছ ন একচুৱেলি মই বিশেষ অসুবিধাৰ কাৰণে ক্লাছবোৰ তোমালোকক দিব পৰা নাই আজিও টাইমমতে ক্লাছটো দিব নোৱাৰিলোঁ চ' তথাপি মই অলপ লেটকৈ হ'লেও মই ক্লাছটো দিয়াৰ কাৰণে আজি চেষ্টা কৰিছোঁ ঠিক আছে মই টাইমত ইয়াৰ পিছতো হয়তো মই টাইমত ক্লাছটো দিব নোৱাৰিলেও মই দেৰিকৈ হ'লেও ক্লাছ তোমালোকক দিম আৰু কেতিয়াবা হয়তো দিব নোৱাৰিব পাৰোঁ কাৰণ আমাৰ কিছুমান টেকনিকেল প্ৰব্লেম হৈ আছে সেইটো কাৰণত ঠিক আছে বাৰু যি নহওক মই যিমানখিনি পাৰোঁ মই দিবলৈ ট্ৰাই কৰিম আৰু তাৰ মাজতে কেতিয়াবা হয়তো দিব নোৱাৰিব পাৰোঁ ঠিক আছে এটা কথা হ'ল আমাৰ ইয়াৰ আগৰ ক্লাছটোত অৰ্থাৎ ইয়াৰ লাষ্ট ক্লাছত আমি কি ডিছকাছ কৰিছিলোঁ মনত আছেনে তোমালোকৰ আমি লাষ্ট ক্লাছত ডিছকাছ কৰিছিলোঁ কিছুমান আউটপুট ডিভাইচৰ বিষয়ে হয়নে নহয় চ' আজি আমি ডিছকাছ কৰিম আমাৰ প্ৰথম চেপ্টাৰতে আৰু এটা অবজেক্ট আছে বা অবজেক্টিভ আছে সেইটো আমি হাৰ্ডৱেৰ এণ্ড ছফ্টৱেৰ বুলি ক'ম ঠিক আছে চ' আমি আজি হাৰ্ডৱেৰ আৰু ছফ্টৱেৰৰ পৰা ডিছকাশ্যনটো ষ্টাৰ্ট কৰিম তোমালোকে ভালদৰে শুনিবা মই কি কওঁ কথাখিনি In your previous class, I explained about the different output devices of a computer system. Is it clear? Now, today we are going to discuss about the hardware and the software part of a computer system. Okay? I think all of you know about hardware and the software. Okay, because these two terms are very, very familiar. Okay? Now let us see, start the class. So first of all, you have to know the meaning of hardware. Hardware means actually, you can say the components or the devices. Okay, the components or the devices which we can directly touch and you can see. These type of devices are known as hardware devices or you can say hardware components. Okay, computer system actually consists of different hardware components. It may be memory unit, it may be central processing unit, it may be input unit, it may be output unit. Okay, for example, say input unit. Input unit means also keyboard, mouse. These are the examples of input unit. Output unit means what you can say monitor, speaker, printer. All these are the examples of output devices or units. Okay, in the same way, we have some memory devices also. Memory devices means what? You can say CD disks, you can say pen drive, you can say hard disks. So all these are the examples of memory devices also. Okay. So I given different examples, okay, and it's in every example is one on hardware components, or you can say it's in every examples is actually one on hardware devices. Okay, so that's why I already told the point. Hardware means what? The physical components of a computer system. The physical components of a computer system which we can directly touch, you can see it. Okay, অর্থাৎ এটা কি কোৱা হৈছে হাৰ্ডৱেৰ মানে কি কোৱা হৈছে যে যিবিলাক কম্পনেণ্টছ বা যিবিলাক ইউনিট বা যিবিলাক ডিভাইচ আমি ডাইৰেক্টলি হাতে টাচ কৰি চাব পাৰোঁ আমি চুই চাব পাৰোঁ অ'কে আৰু সেই ডিভাইচবোৰ বা ইউনিটবোৰ আমি ডাইৰেক্টলি চকুৰে দেখা পাওঁ ঠিক আছে এনেকুৱা ধৰণৰ ডিভাইচবোৰক আমি হাৰ্ডৱেৰ ডিভাইচ বুলি কওঁ বা হাৰ্ডৱেৰ কম্পনেণ্টছ বুলি কওঁ আৰু কম্পিউটাৰ এটা ডেভেলপ কৰাৰ টাইমত বা কম্পিউটাৰ এটা কেনেকৈ গঠিত হৈছে যে কম্পিউটাৰ এটা গঠিত হ'ব লাগিলে আমাক কিছুমান হাৰ্ডৱেৰ কম্পনেণ্টছ লাগিব সেইকাৰণে কোৱা হৈছে কম্পিউটাৰ ইজ এ কালেকশ্যন অফ হাৰ্ডৱেৰ কম্পনেণ্টছ নাথিং এলছ অ'কে চ' কম্পিউটাৰটো বেচিকেলি কি হয় হাৰ্ডৱেৰ কম্পনেণ্টছৰ দ্বাৰা গঠিত হয় যেনেকৈ মই কিছুমান এক্সাম্পল অলপতে কৈ দিছিলোঁ কি কৈছিলোঁ মেমৰি ইউনিট হয়নে ইনপুট ইউনিটৰ কথা কৈছোঁ আউটপুট ইউনিটৰ কথা কৈছোঁ চেণ্ট্ৰেল প্ৰচেছিং ইউনিটৰ কথা কৈছোঁ এই গোটেইবিলাক হৈছে এটা হাৰ্ডৱেৰ কম্পনেণ্টছ আৰু এই হাৰ্ডৱেৰ কম্পনেণ্টছবিলাক কম্বাইন কৰি পেলাই কি কৰা হৈছে আমাৰ কম্পিউটাৰটো ডেভেলপ কৰা হৈছে ঠিক আছে বুজি পাইছা ন তোমালোকে হাৰ্ডৱেৰৰ বিষয়ে চ' হাৰ্ডৱেৰটো তোমালোকে জাষ্ট এইখিনি জানিব লাগিব যে হোৱাট ইজ মিন বাই হাৰ্ডৱেৰ কম্পনেণ্টছ আৰু ডিফাৰেণ্ট হাৰ্ডৱেৰ and sometimes questions may become like that way difference between hardware and software so that's why just you have to know the definition of hardware and you have to know some examples of hardware components okay so after completion of hardware now you have to know the another important term which is known as software okay software means this is very simple actually just like hardware software is also one of the essential part of a computer system. Actually, computer means this is a collection of hardware components, but our hardware components does not perform any kind of operation by itself. Okay, to perform any kind of operation, we must need some applications or we must need some software.
Okay, so that's why both hardware and software both are very, very essential for us. Okay, now come to the point that is software. Software means now what? Software means you can say software are actually programs, or you can say software means there is a collection of programs. Okay, software means what? Software means in a simple way you can say software means there is a collection of program. Now question is, what is meant by program? Program means you can say a program is a set of instruction to perform a specific task. Okay, program means what? Program means a set of instructions to perform a specific task. That means in our computer system we have different types of programs. Okay, in a computer system we have different types of programs, and program means I already told that is what? A program is a set of instruction. Set of instruction, or you can say it is a collection of instructions. Now question is, what is meant by instruction? Instruction means actually order. Instruction means actually what? You can say order, or you can say advice. These are some orders. Okay, why see? Because see, yes, computer is an electronic device through which we can perform different kind of operations. But computer system is totally depends on us. Means computer system is totally depends on human beings. Okay, why? Because without human beings, computer doesn't perform any kind of operation. It doesn't perform a single operation also. Okay, that means see, to perform any operation in a computer system, first what to do? We have to insert the data. After inserting data, then we have to what? Give the instruction or to give the command. Why? Because computer system doesn't understood what kind of operation actually want to perform. So that's why we must have to tell the computer what kind of operation you want to perform. Okay, and that is known as the instruction, or you can say that is the order. That means you have to give the order, or you have to give the instruction what operation actually you want to perform. Okay, so that's why program means you can say what program means. This is a collection of program is it is a set of, or it is a collection of what? Instructions. Okay, to perform a specific task with the help of a program, what happens? We can perform a specific task or can perform a specific operation also. Okay, and by collecting different programs we make a software. Okay, by collecting different programs we make a software. For example, see, in our computer system we have one program. The name of the program is what? Microsoft Word. Microsoft Word is an example of program. In the same way, Microsoft Excel is an example of program. In the same way, Microsoft PowerPoint is an example of program. In the same way, Microsoft Access is a very important program. Okay, in the same way, Notepad, WordPad, Calculator, all these are the also one program which are available inside a computer system. Okay, and by using each and every program we can perform a specific task or can perform a specific operation. Is it clear? Why see? Now see, just I given the example of what? Microsoft Word. Yes, that is a one program. Okay, and the main operation of a Microsoft Word is what? That is, Microsoft Word is basically used to create document. That means by using Microsoft Word we can type application, we can type our biodatas, or we can create any resume. So that's why the main operation or the main function of Microsoft Word is what? To create documents. Okay, in the same way, Excel is another program, but the main function or the main use of Excel is something different. Excel is basically used to calculate something. Okay, just like given two example, Word is a program where you can perform different operations, and Excel is another program where you can perform some other different operations. That means programmers, you can perform different operations. Okay, and by collecting different programs we make a software. For example, have you heard Microsoft Office? Microsoft Office is an example of software. Why? Microsoft Office means what? It's a collection of 4 different programs, and the programs are Microsoft Word, Excel, PowerPoint, and Access. Okay, by collecting these 4 programs we make a software, and the name of the software is given as a Microsoft Office. বুজি পাইছনে মই কি কৈছো? যে আমি সফটওয়্যার কথা বলবো এতিয়া। সফটওয়্যার বুলি কোৱাৰ লগে আমি কি কম? যে সফটওয়্যার বুলি ক'লে আমি জানিব লাগিব ফাৰ্ষ্ট টাইম প্ৰগ্ৰামৰ কথা। কাৰণ সফটওয়্যাৰ এটা হ'ব লাগিলে তাৰ কিছুমান প্ৰগ্ৰাম কম্বাইন কৰি পেলাই, কিছুমান প্ৰগ্ৰাম লগ কৰি পেলাই আমি এটা সফটওয়্যাৰ বনাব পাৰোঁ। ঠিক আছে, এটা সফটওয়্যাৰৰ ভিতৰত তোমাৰ বহুতটা প্ৰগ্ৰাম থাকিব পাৰে। ঠিক আছে, এটা কথা হ'ল প্ৰগ্ৰামটো কি বস্তু হয়? প্ৰগ্ৰাম বুলি কোৱাৰ লগে লগে আমি ক'ব লাগিব যে প্ৰগ্ৰাম হৈছে কিছুমান ইনষ্ট্ৰাকশ্যন লগ হৈ পেলাই গঠিত হয়। কিছুমান ইনষ্ট্ৰাকশ্যন লগ হৈ পেলাই আমি এটা প্ৰগ্ৰাম বনাব পাৰোঁ। ইনষ্ট্ৰাকশ্যন মানে আমি ক'ব পাৰোঁ অৰ্ডাৰ, ইনষ্ট্ৰাকশ্যন মানে আমি ক'ব পাৰোঁ এডভাইচ। অৰ্থাৎ কম্পিউটাৰ চিষ্টেমে একচুৱেলি নিজকে একো কাম কৰিব নেপাৰে। ই একো কাম কৰিব নোৱাৰে। ই টোটেলি হিউমেন বিংছৰ ওপৰত ডিপেণ্ডেঞ্চ, অৰ্থাৎ ই আমাৰ ওপৰত ডিপেণ্ডেঞ্চ। আমি যদি কম্পিউটাৰত কিবা এটা কাম কৰিব লাগে, কম্পিউটাৰক আমি প্ৰতিটো ষ্টেপ কৈ দিব লাগিব।
ঠিক আছে আমি প্ৰথমতে ডাটাবোৰ ইনপুট কৰিব লাগিব কৰাৰ পিছত আমি কি কৰিব লাগিব আমি ইনষ্ট্ৰাকশ্যনটো দিব লাগিব কাৰণ কম্পিউটাৰে নাজানে যে ডাটাটো ইনপুট কৰাৰ পিছত কম্পিউটাৰে এইটো বস্তু গম নাপায় যে সেই ডাটাবোৰ ইউজ কৰি পেলাই আমি কি কাম কৰিম একচুৱেলি চ' যিহেতু কম্পিউটাৰে গম নাপায় চ' আমি তাক কৈ দিব লাগিব ঠিক আছে আৰু যেতিয়া আমি ইনষ্ট্ৰাকশ্যনটো দিম যেতিয়া আমি অৰ্ডাৰটো দিম কম্পিউটাৰক তেতিয়া সেই কামবোৰ কৰিবলৈ ষ্টাৰ্ট কৰে আৰু তাৰপিছত আমি তাৰ পৰা এটা ৰিজাল্ট পাওঁ ঠিক আছে চ' সেইকাৰণে কম্পিউটাৰত কিবা এটা কাম কৰিবলৈ গ'লে আমি প্ৰতিটো ষ্টেপ তাক আমি কৈ দিব লাগিব আমি ইনষ্ট্ৰাকশ্যন দিব লাগিব আমি কি কাম কৰিব লাগে আমি তাক কৈ দিব লাগিব হয়নে আৰু সেইকাৰণে এই যিটো কাম কৰিম আমি আৰু এটা স্পেচিফিক কাম কৰাৰ কাৰণে আমাক এটা স্পেচিফিক প্ৰগ্ৰাম লাগে প্ৰতিটো প্ৰগ্ৰামৰে কাম বেলেগ হয় মই কিছুমান এক্সাম্পল কৈছোঁ যে মাইক্ৰ'ছফ্ট ৱৰ্ড এটা প্ৰগ্ৰাম মাইক্ৰ'ছফ্ট এক্সেল এটা প্ৰগ্ৰাম মাইক্ৰ'ছফ্ট ৱৰ্ডৰ এটা কামটো হ'ল যে মাইক্ৰ'ছফ্ট ৱৰ্ড ইউজ কৰি পেলাই আমি তাত ডকুমেণ্ট বনাব পাৰোঁ ডকুমেণ্ট ক্ৰিয়েট কৰিব পাৰোঁ আমি তাত এপ্লিকেশ্যন টাইপ কৰিব পাৰোঁ আমি বায়'ডাটা ক্ৰিয়েট কৰিব পাৰোঁ আমি আমাৰ ৰিজিউম ক্ৰিয়েট কৰিব পাৰোঁ ঠিক তেনেকৈ এক্সেল বুলি কোৱাৰ লগে লগে এই প্ৰগ্ৰামৰ কামটো বেলেগ এক্সেলত কি ইউজ কৰা হয় এক্সেল ইউজ কৰি পেলাই আমি কেলকুলেশ্যন মানে মেথমেটিকেল মিনছ আমি এডিশ্যন ছাবছ্ট্ৰেকশ্যন মাল্টিপ্লাই ডিভিজন এইবিলাক কাম কৰিব পাৰোঁ তাৰ লগতে আমি বিভিন্ন ধৰণৰ মেথমেটিকেল কামবোৰ কৰিব পাৰোঁ ঠিক আছে চ' এতিয়া ৱৰ্ডৰ কামটো বেলেগ মাইক্ৰ'ছফ্ট এক্সেলৰ কামটো বেলেগ কিয় কাৰণ দুটা বেলেগ ছফ্টৱেৰ প্ৰগ্ৰাম আৰু প্ৰগ্ৰেমাৰ্ছ আমি বেলেগ কাম কৰিব পাৰোঁ আৰু সেইকাৰণে প্ৰগ্ৰামৰ ডেফিনেশ্যন কি কোৱা হয় এ প্ৰগ্ৰাম ইজ এ ছেট অফ ইনষ্ট্ৰাকশ্যনছ টু পাৰফৰ্ম এ স্পেচিফিক টাস্ক প্ৰগ্ৰাম হৈছে কিছুমান ইনষ্ট্ৰাকশ্যন লগাই পেলাই গঠিত হয় আৰু সেই ইনষ্ট্ৰাকশ্যনবোৰ ইউজ কৰি পেলাই আমি কি হয় এটা নিৰ্দিষ্ট কাম কৰিব পাৰোঁ প্ৰগ্ৰামবিলাকত ঠিক আছে এটা কথা হ'ল এই যিটো আমাৰ প্ৰগ্ৰাম আছে ঠিক আছে প্ৰগ্ৰাম বা আমি ছফ্টৱেৰ বুলি কওঁ কাৰণ কিছুমান প্ৰগ্ৰাম লগাবলৈ এটা ছফ্টৱেৰ ক্ৰিয়েট হয় এটা ছফ্টৱেৰ এটা বা প্ৰগ্ৰাম এটা কেনেকৈ বনাবা আমি এইটো বস্তু জানিব লাগিব To develop a software or to develop a program, we need some programming language. Okay, to develop a software or to develop a program, actually we need some programming languages. Okay, which are also known as high-level languages. That means with the help of high-level language or with the help of programming language, we can develop a program or we can develop a software. Okay, if there is no high-level language, means we can develop a program or it is not possible to develop a software. If it is not possible to develop a software, then that means we can perform a specific task on our computer system because to perform any operation we need software or we need program that means through program only we can perform our specific operation in a computer system ঠিক আছে মই কি কৰো যে আমাৰ যিবিলাক প্ৰগ্ৰাম আছে বা যিখিনি আমাৰ এপছ আছে বা আমি যিখিনি সফটৱেৰ ইউজ কৰি আছো এই সফটৱেৰবোৰ কি কৰা হয় এই সফটৱেৰবিলাক আমাৰ বনাব লাগিলে এটা ল্যাঙ্গুৱেজ লাগিব এটা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ লাগে যাক আমি প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ বুলি কওঁ হয়নে অৰ্থাৎ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ ইউজ কৰি পেলাই আমি আমাৰ সফটৱেৰ এটা বনাব পাৰোঁ বা আমি এটা এপ্লিকেশ্যন বনাব পাৰোঁ বা আমি এটা প্ৰগ্ৰাম বনাব পাৰোঁ ঠিক আছে অৰ্থাৎ সফটৱেৰ এটা বনাব লাগিলে এপ্লিকেশ্যন এটা বনাব লাগিলে বা প্ৰগ্ৰাম এটা বনাব লাগিলে আমাক কিছুমান কি লাগিব প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ লাগিব প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ বুলি কোৱাৰ লগে লগে কাক বুজাব আমাৰ হাই লেভেল ল্যাঙ্গুৱেজবিলাকক বুজাব যেনেকৈ তোমালোকে হয়তো নাম শুনিছা চি ল্যাঙ্গুৱেজ C++ ল্যাঙ্গুৱেজ আমি পিছত হায়াৰ ষ্টাডি কৰিলে এইবিলাক বস্তু আমি পঢ়িব লাগিব পিছত ঠিক আছে চ' আমি প্ৰগ্ৰামিং ল্যাঙ্গুৱেজৰ জৰিয়তেহে আমি ছফ্টৱেৰ এটা বা প্ৰগ্ৰাম এটা ডেভেলপ কৰিব পাৰোঁ আৰু তাৰপিছতে আমি সেইবোৰ বস্তু ইউজ কৰোঁ বা সেইবিলাক বস্তু বা সেই ছফ্টৱেৰ বা প্ৰগ্ৰামবিলাক ব্যৱহাৰ কৰি পেলাই আমি আমাৰ কামবোৰ কৰিব পাৰোঁ ঠিক আছে এতিয়া আহিছোঁ ক্লাছিফিকেশ্যন নাও we're going to discuss now about what classification of a software computer software let's see here in your book the computer software can be classified into two categories in your book this is already given okay computer software can be classified into two categories the first one is given as a system software next one is given application software okay the first one is given what system software next one is given application software now question is what is meant by system software and what is meant by application software you have to know all this okay so first of all we have to discuss about system software okay after completion of discussing system software then we will discuss about application software okay so first of all you have to know the meaning of system software now question is what is meant by system software so in your book the definition is given system software is a set of program designed to operate hardware and control the internal operation of a computer system software provides a platform for running application software system software can be again further classified into operating system, language processor, utilities, etc. So, এটা আমাৰ definition দিছে এটা মই কৈছো কোৱা সোৱা system software. What is meant by system software? If somebody asks the question, then what will be the answer? Then you can say system softwares are also one kind of software
through which we can operate our computer system. Okay, again I repeat the point. System softwares are some softwares through which we can operate our computer system. If there is no system software, that time we can operate our hardware components of computer, or you can say we can operate our computer system. That means to operate the hardware components of a computer system, we need one kind of software, and the name of the software is what? System software. Okay, মই অলপতে কৈছো ন যে কম্পিউটাৰ বুলি কোৱাৰ লগে লগে আমি কি ক'ম যে কম্পিউটাৰ বুলি কোৱাৰ লগে লগে তাত কিছুমান হাৰ্ডৱেৰ কম্পনেণ্টছ লগ হৈ থাকে, হয় নহয়? আৰু সেই হাৰ্ডৱেৰ কম্পনেণ্টছবিলাক নিজাকে একো কাম কৰিব নোৱাৰে। চ' সিহঁতক কিবা এটা কাম কৰিব লাগিলে বা সিহঁতৰ থ্ৰুৰে আমি কিবা এটা কাম কৰিব লাগিলে বা এই হাৰ্ডৱেৰ যিবিলাক কম্পনেণ্টছ থাকে এই কম্পনেণ্টছবিলাক এক্টিভেট হোৱাৰ কাৰণে, ঠিক আছে, আমাক এটা ছফ্টৱেৰৰ প্ৰয়োজন হয়, যিটো ছফ্টৱেৰক আমি চিষ্টেম ছফ্টৱেৰ বুলি কওঁ। ঠিক আছে, সেইকাৰণে কোৱা আছে চিষ্টেম ছফ্টৱেৰ্ছ আৰ বেচিকেলি ইউজড বাই দ্য কম্পিউটাৰ চিষ্টেম, not by human beings. Okay, system softwares are basically used by what? Computer system, not by human beings. অর্থাৎ সিস্টেম সফটওয়্যারবিলাক কোনে ইউজ কৰে? কম্পিউটাৰহে ইউজ কৰে, আমি ইউজ নকৰোঁ। অৰ্থাৎ কম্পিউটাৰ যিবিলাক হাৰ্ডৱেৰ কম্পনেণ্টছ থাকে সেই হাৰ্ডৱেৰ কম্পনেণ্টছবিলাকে চিষ্টেম সফটওয়্যাৰবিলাকৰ গাইডেঞ্চত কামবিলাক কৰে। আৰু আমি যিবিলাক এপ্লিকেশ্যন সফটওয়্যাৰ ইউজ কৰিম ন, আমি আমাৰ কামবিলাক কৰোঁতে কোনটো সফটওয়্যাৰ ইউজ কৰোঁ? To perform our operation, what kind of software actually basically we are using? That is application software. Okay, if there is no system software, that time what happens? We can't run or we can install the application software into the computer system. Okay, that means your application software is totally depends on our system software. Okay, অর্থাৎ মই কি কৈছোঁ যে আমি আমাৰ কামবোৰ কৰিব লাগিলে আমি চিষ্টেম ছফ্টৱেৰ ইউজ নকৰোঁ, আমি কি কৰিম? এপ্লিকেশ্যন ছফ্টৱেৰ ইউজ কৰিম। কাৰণ চিষ্টেম ছফ্টৱেৰবিলাক কোনে ইউজ কৰে? কম্পিউটাৰৰ যিবিলাক হাৰ্ডৱেৰ কম্পনেণ্টছ থাকে হাৰ্ডৱেৰ কম্পনেণ্টছবিলাকে ইউজ কৰে, আমি ডাইৰেক্টলি ইউজ নকৰোঁ। বাট আমি ইনডাইৰেক্টলি ইউজ কৰিব লাগিব। কেনেকৈ? যে আমি কিবা এটা কাম কৰিব লাগিলে আমি একচুৱেলি এপ্লিকেশ্যন ছফ্টৱেৰ ইউজ কৰোঁ। এতিয়া সেই এপ্লিকেশ্যন ছফ্টৱেৰবিলাক কম্পিউটাৰত আমি ফাৰ্ষ্ট টাইম ভৰাব লাগিব, আমি ইনষ্টল কৰিব লাগিব। এতিয়া যদি কম্পিউটাৰত যদি চিষ্টেম ছফ্টৱেৰ নাথাকিলেহেঁতেন তেতিয়াহ'লে আমি এপ্লিকেশ্যন ছফ্টৱেৰবিলাক কম্পিউটাৰত ইনষ্টল কৰিব নোৱাৰোঁ বা আমি ৰান কৰিব নোৱাৰোঁ। যদি আমি এপ্লিকেশ্যন ছফ্টৱেৰবিলাক ৰান কৰিব নোৱাৰিলেহেঁতেন তেতিয়াহ'লে আমি কিবা কাম কৰিব পাৰিমনে? নোৱাৰোঁ। ঠিক আছে, সেইকাৰণে চিষ্টেম ছফ্টৱেৰটো মষ্ট ইম্পৰ্টেণ্ট পাৰ্ট হয়, কাৰণ চিষ্টেম ছফ্টৱেৰৰ ওপৰত বেছ কৰি পেলাই কম্পিউটাৰে কামবোৰ কৰি থাকে, হয়নে নহয়? এটা এক্সাম্পল এটা দিছে চোৱা, চিষ্টেম ছফ্টৱেৰ কিছুমান তোমাৰ ক্লাছিফিকেশ্যন কৰি দিয়া আছে। মই আজি প্ৰথমটো ডিছকাছ কৰিম অপাৰেটিং চিষ্টেম, লেংগুৱেজ প্ৰচেছৰ, ইউটিলিটিজ। অ'কে, চ' উই হেভ ডিফাৰেণ্ট ক্লাছিফিকেশ্যনছ এবাউট চিষ্টেম ছফ্টৱেৰ। দ্য ফাৰ্ষ্ট one is given as operating system. Now question is, what is meant by operating system? I think all of you know about the meaning of operating system. Operating system means what? It may be laptop computer, it may be desktop computer, it may be your mobile phone, it may be smartphone. Okay, it may be laptop, it may be tablet. Everywhere operating system is required. Okay, why? Because operating system is known as the master control program of a computer system. Okay, operating system is what? It is known as the master control program of a computer system, and operating system is an example of system software. Now question is, why it is known as master control program? Because operating system is the main interface between the computer and the user. Okay, that means with the help of operating system only, we can directly communicate with the hardware components of a computer system. So that's why we can say operating system is the main interface between the computer and the user. বুজি পাইছেনে? যে অপাৰেটিং চিষ্টেমটোক আমি এটা মাধ্যম বুলি কওঁ, ঠিক আছে? এই মাধ্যমৰ জৰিয়তেহে আমি আমাৰ কম্পিউটাৰৰ লগত আমি কমিউনিকেশ্যন কৰিব পাৰোঁ। চ' আমি এটা বস্তুৰ লগত কমিউনিকেট কৰিব লাগিলে, অৰ্থাৎ তুমি যেতিয়া বেলেগ এজন মানুহৰ লগত কমিউনিকেট কৰিব লাগিব, আমি কি ইউজ কৰিম? স্মাৰ্টফোন, মোবাইল ফোন ইউজ কৰিব লাগিব। মোবাইল ফোন ইউজ কৰি পেলাই আমি কমিউনিকেশ্যন কৰিব পাৰোঁ। বা আমি কমিউনিকেশ্যন কৰিব লাগিলে আৰু কি লাগিব? লেংগুৱেজ লাগিব। আমি কথা ক'ব লাগিব। কথা ক'ব লাগিলে আমাক কি লাগিব? লেংগুৱেজ। লেংগুৱেজটো হৈছে এটা ইণ্টাৰফেচ। কাৰণ যদি লেংগুৱেজ নাথাকিলে হয় তেতিয়া আমি কেনেকৈ কথা পাতিলোঁ হয়? তেতিয়া আমি কানেক্ট কৰিব নোৱাৰিলোঁ হয়, কমিউনিকেশ্যন কৰিব নোৱাৰিলোঁ হয়। চ' অৰ্থাৎ ঠিক তেনেকৈ কম্পিউটাৰ বুলি কোৱাৰ লগে লগে যিহেতু আমি হাৰ্ডৱেৰ কম্পনেণ্টছবিলাকক বুজি পাওঁ, আৰু এই হাৰ্ডৱেৰ কম্পনেণ্টছবিলাকে নিজাকৈ একো কৰিব নোৱাৰে, হয়নে নহয়? এতিয়া মানুহবিলাকে যেতিয়া কম্পিউটাৰ ইউজ কৰিব লাগিব তেতিয়া আমাক কি লাগিব? এটা মাষ্টাৰ প্ৰগ্ৰেম লাগিব, আৰু বা আমি মাষ্টাৰ কণ্ট্ৰল প্ৰগ্ৰেম বুলি কওঁ, যিটোৰ নাম অপাৰেটিং চিষ্টেম। এই অপাৰেটিং চিষ্টেমটোৰ গাইডেঞ্চত তোমাৰ হাৰ্ডৱেৰ কম্পনেণ্টছবিলাকে কি হয়? এক্টিভেশ্যন হয়, অৰ্থাৎ সিহঁতে কাম কৰিবলৈ ধৰে, হয়নে? আৰু আমি যিবোৰ ইনষ্ট্ৰাকশ্যন কম্পিউটাৰক দিম সেই ইনষ্ট্ৰাকশ্যনবোৰ ফাৰ্ষ্ট টাইম অপাৰেটিং চিষ্টেমে ৰিচিভ কৰি পেলাই সেইবোৰ মিনিংবোৰ বুজি লয়, আৰু তেতিয়াহে সেই কামবোৰ কৰিবলৈ পাৰ্মিশ্যন বা এলাউ কৰে।
ঠিক আছে সেইকাৰণে কোৱা হৈছে আমি কম্পিউটাৰৰ লগত বা কম্পিউটাৰৰ হাৰ্ডৱেৰ কম্পনেণ্টছৰ লগত কমিউনিকেশ্যন কৰিব লাগিলে আমাক এটা মিডিয়া লাগিব এটা ইণ্টাৰফেচ লাগিব সেই মিডিয়াটোৰ জৰিয়তে আমি কম্পিউটাৰৰ লগত কমিউনিকেশ্যন কৰিব পাৰোঁ আৰু সেই মিডিয়াটো বা ইণ্টাৰফেচটোৰ নাম হৈছে অপাৰেটিং চিষ্টেম ঠিক আছে আৰু সেইকাৰণে অপাৰেটিং চিষ্টেমক আমি মাষ্টাৰ কণ্ট্ৰল বুলি কওঁ কিয় কাৰণ অপাৰেটিং চিষ্টেমৰ মাধ্যমতহে কম্পিউটাৰৰ অন্যান্য কম্পনেণ্টছবিলাকে কামবোৰ কৰিব পাৰে যদি অপাৰেটিং চিষ্টেম নাথাকিলে হয় তেতিয়াহ'লে কম্পিউটাৰ বুলি কোৱাৰ লগে লগে তাৰ কোনো মিনিং নাথাকিলে হয় কাৰণ কোনো অৰ্থ নাথাকিলে হয় ঠিক আছে চ' তাত তোমাৰ এতিয়া এইটো বস্তু জানিব লাগিব আৰু যে অপাৰেটিং চিষ্টেম এক্সাম্পল কিছুমান এক্সাম্পল ক'ব পাৰা তুমি হয়নে নহয় আমি এণ্ড্ৰইড অপাৰেটিং চিষ্টেম বুলি ক'ব পাৰোঁ যিটো আমাৰ স্মাৰ্টফোনত ইউজ হয় ঠিক তেনেকৈ আমি কম্পিউটাৰ বুলি কোৱাৰ লগে লগে উইণ্ড'জ XP উইণ্ড'জ ভিষ্টা উইণ্ড'জ 10 উইণ্ড'জ 9 উইণ্ড'জ 7 অল দিজ আৰ দ্য এক্সাম্পলছ অফ ওৱান অপাৰেটিং চিষ্টেম অ'কে চ' মই ক্লাছটো আজি ইয়াতে শেষ কৰিম তোমালোকক অপাৰেটিং চিষ্টেমলৈকে মই আজি বুজালোঁ হয়নে চ' ইয়াৰ পিছত আমি আৰু কিছুমান বস্তু জানিব লাগিব লেংগুৱেজ প্ৰচেছৰ জানিব লাগিব নেক্সট আমি ইউটিলিটিজ জানিব লাগিব এইবিলাকো আমাৰ চিষ্টেম ছফ্টৱেৰ এক্সাম্পল হয়নে আজি মই এটা এক্সাম্পল ডিছকাছ কৰিলোঁ যিটো হৈছে অপাৰেটিং চিষ্টেম ঠিক আছে চ' তোমালোকে এইখিনি ভালদৰে এবাৰ শুনি ল'বা যদি কিবা কনফিউজন থাকে যদি কিবা ডাউটছ থাকে যদি বুজি নোপোৱা থাকে তোমালোকে মোক ডাইৰেক্টলি কণ্টেক্ট কৰিবা মই সেইখিনি বুজাই দিম অ'কে বাই বাই